আজি হৈছে ডে 4 আৰু লাষ্ট দিন তো ইয়াতে আছিলোঁ হোটেল এলোৰা আৰু টাৱাং লৈ লৈছে চাৰিটাই পুৰা বুমলা চাইডটো একদম এফালৰ পৰা দেখি থাকি দেই সেইটো পাহাৰখন বেয়া মজা লাগিছে কিন্তু তাত যাওঁতে ফাটি যায় আৰু বেলেগ কথা বিউটি বিউটি পুৰা বিউটি সত্যক আজি গোটেই বেগকেইটা বান্ধাই দিছোঁ সি ছিংগুল গৈছে বিষ্ণু ব্ৰ লগত বিশালক উঠাই দিলোঁ অঁ বিষ্ণু ব্ৰ কেৰেলাৰ হয় তো ব্ৰৰ পৰা আমি কেৰেলাৰ ভাষাকেইটা কেইটামান শিকি ল'লোঁ ব্ৰকো শিকাই দিলোঁ কেইটামান খাতি অসমীয়া কথা তো পুৰা মেমৰিজ লৈ পেলাই টাৱাঙৰ পৰা ওলাই দিছোঁ আৰু আমি গোটেইকেইটা অলপ অলপ বেয়া লাগিছে মনটো কিন্তু একো নাই আকৌ আহিম নেক্সট টাইম ভালকৈ আকৌ অলপ চেলাত কি হয় এতিয়া নাজানো মানে বৰফ কেনেকুৱা পৰি আছে কিমান পৰি আছে স্ন'ফল হৈছে নে নাই নাজানো গ'লে গম পাম আৰু চেলাত এবাৰ ট্ৰাই কৰিম গোপ্ৰটো ঠিক ঠাক ৰাখিবলৈ ভিডিঅ' বনাবলৈ তো আহোঁতেতো পূৰা বেটেৰীটো ডাউন হৈ থাকিলে লগালগ মানে বেটেৰী ডাইৰেক্ট অফ একো কামেই কৰা নাছিলে গোপ্ৰ মই ভাবিছোঁ গোপ্ৰ ডাইৰেক্ট ছেটে পাৰোঁ ডাইৰেক্ট গ'ল বুলি বাট বাচিলে আৰু যিমান যি হ'লেও ফিউল আপটো কৰি ল'লোঁ পূৰা এতিয়া ফুল টেংক কৰি ল'লোঁ টেনশ্যন নাই বাৰু এতিয়া ইমান এটা তো এতিয়া ফাইনেলি গৈ থাকোঁ আৰু তো চেলা পাৰ কৰিব লাগিব চেলা পাছ জল্দি জল্দি টাইম এতিয়া 10টামান বাজিছে জাং পাৰ হ'লোঁ এতিয়া গৈ আছোঁ আৰু জচনগড় নে কিবা আৰু পামগৈ এতিয়া আৰু বেছি কিলোমিটাৰ নাই আৰু লাহে লাহে ঠাণ্ডাটো বহুত বেছি হৈ হৈ গৈ আছে চব আহি আছে পিছফালে মই চবতকৈ আগত লিড লৈ আছোঁ এতিয়া বহুত আপদ আহিলোঁ বহুত আপদ আহিলোঁ উঠি অলপ ব্ৰেকফাষ্টটো কৰি লওঁ ৰখি পেলাই এইটো হৈছে জশৱন্তগড় ৱাৰ মেমৰিয়েল তো কথা মানে কোৱা মতে ইয়াত মানে যোনজন চিপাহী আছিলে সেইজন মানে এতিয়াও মানে ঘূৰি থাকে আত্মা দেশক ৰক্ষা কৰি থাকে তো ষ্টাৰ্ট হৈ গৈছে ঠাণ্ডা এতিয়াৰ পৰা তো অক্সিজেন লেভেলটো অলপ কমি যাব আৰু এতিয়া আমি 10,000 ফিটমান ওপৰত আছোঁ তো ইয়াতকৈ ওপৰত যাব লাগিব 13,700 চামথিং আছিলে চাগে চেলাপাছটো আৰু আকৌ ষ্টাৰ্ট হৈ গ'ল আৰু বৰফ পৰা দেখিব ষ্টাৰ্ট হৈ গ'ল ওচৰৰ পৰা ৰাস্তা বেয়া আছে মাজে মাজে এতিয়া ৰ'দটো দিছে কাৰণে এতিয়া ৰাস্তাটো খোল খাইছে মানে দেখিছোঁ আৰু বেয়া ৰাস্তাটো বৰফ চৰফ নাই খালি বোকা আছে মাজে মাজে তো এইটো চেলা লেক তো সেইদিনাখন চাব নাপালোঁ চেলা লেকটো আজি গোটেই বৰফ চৰফ নাই কাৰণে ৰাস্তাত ধুনীয়াকৈ ইয়াৰ পৰা ভিউটো দেখি আছোঁ চেলা লেকৰ এইটো চেলা লেকটো গোটেই বৰফ হৈ আছে এই অকণমান আগত অলপ পানী আছে আৰু লেকটোত বাকী ডাঙৰ আছে চেলা লেকটো তো ওলাই দিওঁ ইয়াৰ পৰা অকণমান আগত গৈ ৰখিমগৈ তাতে ফটো চটো মাৰিম ধুনীয়াকৈ আৰু গৈ থাকোঁ এতিয়া আৰু বৰফ চৰফ নাই এইবাৰ ভাল লাগিছে এইটো ৰাস্তা এতিয়া ভালকৈ দেখি পাইছোঁ প্ৰথম দিনা আহোঁতেতো কৈছোঁৱেই সেই গোটেই ব্লেক আইচ পৰি আছিলে সেয়াতো পূৰা মিনিমাম দুঘণ্টাতকৈ বেছি লাগি গৈছে এইবিলাক ৰাস্তাটো দেখিয়ে পোৱা নাছিলোঁ যে দেখি পাইছোঁ বৰফ গছ জয় শ্ৰীৰাম এই নবা
চেলা পাছৰ পৰা ওলাই দিওঁ আৰু। ঠাণ্ডা ঠাণ্ডা, বহুত ঠাণ্ডা, বহুত ঠাণ্ডা। অ'কে, দিৰাং পামগৈ এতিয়া, বেছি টাইম নালাগে আৰু। আজি দিৰাঙতে থাকি দিম চাগে, নাযাওঁগৈ, মানে বোমদিলা নাযাওঁগৈ। কিন্তু বিষ্ণু ব্ৰু যাবগৈ বোমদিলা, কাৰণ কাইলৈ তামুকৰ ফ্লাইট আছে 6টামান বজাত। তো আকৌ সি গুৱাহাটী যাব লাগিব কাইলৈ। গুৱাহাটী গৈ বাইক মানে ৰেণ্টত আনিছিলে, তো বাইকখন তাত দি পেলাই আকৌ 6টা কিমানত মানে ফ্লাইট আছে, সেইকাৰণে যাবগৈ আৰু। তো সেইকাৰণে আজি দিৰাঙত নাথাকে, সি ডাইৰেক্ট বোমদিলা যাবগৈ, তাত মানে বুকিং কৰি দিয়ে হোটেল। আমি নাযাওঁ বুলি ভাবিছোঁ, আমি দিৰাঙতে থাকি দিম আজি। আৰু সেয়াই, ভাগৰ চাগৰ লাগিছে, বহুত লাগিছে, গা বিষাই গৈছে মানে। বাকী গৈ আছোঁ আৰু এনেকৈ, স্পীড ব্ৰেকাৰ মাজে মাজে পাওঁ। তো আমি দিৰাঙত মানে এনেকৈ ৰুম চুম ইমান ভালকৈ খালী নাপালোঁ, তো সেইটো কাৰণে এতিয়া আকৌ বোমদিলা যাব ওলাইছোঁ। বোমদিলা আহি পালোঁহি আৰু এতিয়া হোটেল গৈ আছোঁ। হোটেলটো আৰু 2.5 কিলোমিটাৰ আছে, আৰু পামগৈ আৰু, বেছি টাইম নালাগে, গৈ আছোঁ। তো এইবাৰ বেলেগ এটা ৰাস্তাইদি গৈছোঁ, তো আহোঁতেতো বেলেগ এটা ৰাস্তাইদি আহিছিলোঁ।